যিবোৰ কথা কোৱা নহ'ল তোমাক কাহানি, বহুতো কথাই কোৱা নহ'ল তোমাক। কাৰাৰুদ্ধ জীৱনৰ বাকৰুদ্ধ কাহিনীবোৰ বুকুৰ কফিনত সমাধিস্থ কৰিলোঁ নিজে। তোমাক কোৱা নহ'ল এটুকুৰা আকাশৰ কথা, য'ত মেলি দিছিলোঁ আমাৰ সপোনৰ ৰঙীন ঢেউকা। তোমাক কোৱা নহ'ল বৰষুণৰ সেই দিনৰ কথা, একেলগে ভিজিবলৈ শাওনৰ কোনোবা নিজান দুপৰীয়া। যি দিনবোৰ সাঁচিছিলোঁ সংগোপনে, কোৱা নহ'ল তোমাক সেই দিনবোৰৰ কথা। তোমাক কোৱা নহ'ল জোন গলা ৰাতিৰ কথা, অযুত নক্ষত্ৰই মেলি দিয়া চাদৰৰ তলত তোমাৰ মোৰ প্ৰেমৰ সাক্ষী হৈ ৰোৱা জোনাকীৰ কথা। তোমাক কোৱা নহ'ল ফাগুনৰ উদাস আবেলি এটাৰ মাৰ যোৱা বেলিৰ কথা। কোৱা নহ'ল তোমাৰ মোৰ প্ৰিয় নদীখনৰ সিপাৰে গুচি যোৱা ঘৰমুৱা পক্ষীবোৰৰ কথা। বহুতো কথাই কোৱা নহ'ল তোমাক। কোৱা নহ'ল দূৰৈৰ সেউজীয়া পাহাৰখনৰ কথা, নীৰৱ ৰাতিৰ গহনত বাঁহী বজোৱা গৰখীয়া ল'ৰাৰ কথা। কোৱা নহ'ল উজানৰ দেশলৈ গুচি যোৱা পালতৰা নাৱৰ কথা। কিমান যে কথা কোৱা নহ'ল তোমাক। তোমাক কোৱা নহ'ল শৰতৰ সাঁচি ৰখা দিনৰ কথা, কি আৱেশত সকলা মেঘবোৰ গুচি গৈছিল, শালি জালি কহুৱা ফুলবোৰ নাচিছিল লাহি বিৰিণাৰ আঁৰত। তোমাৰ প্ৰাণ চঞ্চল হাঁহিটো লুকুৱাইছিল। বহুতো কথাই কোৱা নহ'ল তোমাক। তোমাক কোৱা নহ'ল দেৱদাৰু ফুলা অৰণ্যৰ কথা, খেজুৰ বনৰ ছায়াৰ মায়াবী স্নিগ্ধ ৰাতিৰ কথা, আঘোণৰ সেমেকা পথাৰৰ কথা, তোমাৰ লিহিৰ আঙুলিৰ পৰশত ফুলি উঠা মাদৈ মালতীৰ কথা। কিমান যে কথা কোৱা নহ'ল তোমাক কাহানিও। তুমি এতিয়া ২২টা বসন্ত গৰকা কাৰোবাৰ প্ৰিয় নাৰী, আৰু মই সেই আদিম মৌন প্ৰেমিক তোমাৰ।